অসমীয়া সিনেমাৰ আদৰ নাই অসমত, নিজ ৰাজ্যতেই বঞ্চিত অসমীয়া সিনেমা, অসমীয়া সিনেমাৰ বাবে ঠাই নাই ৰাজ্যৰ চিনেমা হলত। এয়া আজিৰ ঘটনা নহয়, বলিউডৰ ব্যয়বহুল বাণিজ্যিক চিনেমা অহাৰ লগে লগেই অসমীয়া চিনেমাৰ চোৰ বাবে ঠাই নাইকিয়া হয় ৰাজ্যৰ চিনেমা হলসমূহত। পাকে প্ৰকাৰে হিন্দী চিনেমাকেই আগস্থান দিবলৈ বিচাৰে ৰাজ্যৰ চিনেমা হল কৰ্তৃপক্ষই। বহুবাৰ সংঘটিত হৈছে তেনে ঘটনা। এইবাৰ ভুক্তভোগী মঞ্জুল বৰুৱা পৰিচালিত চিনেমা অনুৰ। অনুৰৰ বাবে নাই ছবিগৃহ। ডাক্টৰ গোপেন্দ্ৰ মোহন দাসৰ শিৱম ক্ৰিয়েশ্যনৰ প্ৰযোজনাত অনুৰাধা শৰ্মা পূজাৰীৰ এটা গল্পৰ আধাৰত নিৰ্মাণ কৰা হৈছে অনুৰ আইজ অন দ্য ছানশ্বাইন শীৰ্ষক চিনেমাখন। পিছে চিনেমাখনৰ মুক্তিক লৈ বিপাঙত পৰিছে টীম অনুৰ, কিয়নো অনুৰৰ মুক্তিত হেঙাৰ হৈ থিয় দিছে কিং খানৰ পাঠান। সাতাইশ জানুৱাৰীত মুক্তি লাভ কৰাৰ কথা আছিল মঞ্জুল বৰুৱাৰ পৰিচালিত চিনেমা অনুৰ আইজ অন দ্য ছানশ্বাইন। কিন্তু পাঠানৰ পূৰ্বে হল বুক কৰিও শ্ব' বিচাৰি এতিয়া হাহাকাৰ কৰিবলগীয়া অৱস্থা টীম অনুৰৰ। চিনেমাখনৰ মুক্তিৰ বাবে চিনেমা হল বিচাৰি এতিয়া হাবাথুৰি খাবলগীয়া হৈছে টীম অনুৰে, কাৰণ এখনো স্ক্ৰীণ পোৱা নাই পৰিচালক মঞ্জুল বৰুৱাই। ছ'চিয়েল মিডিয়াত বিভিন্ন পোষ্ট যোগে ক্ষোভ উজাৰিছে টীম অনুৰে। ইতিমধ্যে মুক্তিৰ পূৰ্বে বিতৰ্কত সাঙুৰ খাই পৰা পাঠানে চিনেমা হলসমূহৰ মাজত জোকাৰণি তুলিছে। মুক্তিৰ পূৰ্বেই টিকট বিক্ৰীয়ে সৃষ্টি কৰিছে অভিলেখৰ, আৰু তেনে সময়ছোৱাত অসমৰ চিনেমা হল কৰ্তৃপক্ষই কোনো কাৰণতে অসমীয়া চিনেমাক ঠাই দিবলৈ বিচৰা নাই। এক ছ'চিয়েল মিডিয়া পোষ্ট যোগে চিনেমাখনৰ পৰিচালক মঞ্জুল বৰুৱাৰ ক্ষোভ, অসম চলচ্চিত্ৰ নীতিৰ 27 নম্বৰ দফাটোৰ একো মূল্য নাই নেকি, ষ্টাৰ অভিনীত ব্যয়বহুল বাণিজ্যিক চিনেমা আহিলেই ৰাজ্যত কিয় মুখ ঠেকেচা খাবলগীয়া হয় অসমীয়া চিনেমাই, অসমীয়া চিনেমাই এখন স্ক্ৰীণ বিচাৰি এটা হল বিচাৰি বাৰে বাৰে কিয় হাবাথুৰি খাবলগীয়া হয়। ছ'চিয়েল মিডিয়াৰ পোষ্ট যোগে এতিয়া এই ক্ষোভ পৰিচালক মঞ্জুল বৰুৱাৰ। অসমৰ চিনেমা হলতেই অসমীয়া চিনেমাই আদৰ নোপোৱা কথাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সাংস্কৃতিক কৰ্মী তথা ছবি নিৰ্মাতা হিমাংশু প্ৰসাদ দাসে। এখন নতুন অসমীয়া চিনেমা মঞ্জুল বৰুৱাৰ অনুৰ, আৰু অনুৰ চিনেমাখনে পাঠান চিনেমাখনৰ কাৰণে কতো প্ৰদৰ্শন হোৱাৰ কাৰণে এতিয়ালৈকে তেওঁলোকে সম্ভাৱনা দেখা নাই। চিনেমাখনৰ মুক্তি দিন আগতে ধাৰ্য কৰা হৈছিল, কিন্তু নিয়মমতে অসমীয়া চিনেমাৰ যি পলিচি, যি আইন, সেইমতে যি চিনেমাই চলি নাথাকক কিয় এটা হলেও দৰ্শনী অসমীয়া চিনেমাক দিবই লাগিব, এনেকুৱা এটা নিয়ম আমাৰ আইনত আছে। আৰু থকাৰ পিছতো এতিয়া অনুৰ চিনেমাৰ পৰিচালকে অভিযোগ কৰি আছে যে তেওঁক তেওঁলোকৰ চিনেমাখন প্ৰদৰ্শনৰ বাবে চিনেমা হলবিলাকে সন্মতি দিয়া নাই। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অভিনেতা ৰবি শৰ্মায়ো। যে ফিল্ম পলিচিখন উলিয়াইছিলে, যেতিয়া সেইখন ড্ৰাফটিং কৰি আছিল তেতিয়া ময়ো আছিলোঁ তাত। তাত এটা কথা স্পষ্টভাৱে লিখা আছে যে অসমীয়া ছবি এখনৰ প্ৰযোজকে যেতিয়া ডেট বিচাৰিব তেওঁলোকে ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ পাব, বেষ্ট টাইমিংটো তেওঁলোকে ছিলেক্ট কৰিব, তেওঁলোকে নিৰ্ণয় কৰিব, হ'লে তেওঁলোকক বাধ্য দিবলৈ হ'লে, নহ'লে আইনগত ব্যৱস্থা লোৱা হ'ব তেওঁলোকৰ বিপক্ষে। সেই আইনখন এতিয়া ক'লৈ গ'ল? সেই আইনখন এতিয়া থাকিব লাগে, এতিয়া তেওঁলোকে কৰিব পাৰিব লাগে। কিন্তু মই ভাবোঁ যে অসমীয়া ছবি এখনৰ যিহেতু বাজেট কম থাকে আৰু আমি কোনোমতে এটা লেভেললৈকে যাবলৈহে চেষ্টা কৰি আছোঁ, এইখিনি সময়ত তেওঁলোকে কথানৰ নিচিনা ছবিৰ লগত কম্পিট নকৰা ভাল। পিছে আৰু কিমান দিন ষ্টাৰডমৰ চিনেমা অহাৰ লগে লগেই আৰু কিমান বঞ্চিত হ'ব নিজ ৰাজ্যতেই অসমীয়া ভাষাৰ চিনেমা? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।